গুড মর্নিং গাইজ, তো লগ পাম মটবলগীয় এটা আনপ্লেন ট্রিপ। চেনেল ৰাতিপুৱা বাজিছে 6টা এণ্ড আমি গৈ আছোঁ আজি এডোখৰ আনচিন প্লেচ য'ত যিটো আছে মানে চৰাইদেউ ডিষ্ট্ৰিক্টৰ একজেক্টলি। ত' তাত গৈ আছোঁ ৰাতিপুৱা যেতিয়া 4টামান বজাত উঠা প্লেনিং থাকে ন, সদায় দেৰি হ'বই। অ' ভাই, এঘণ্টামান দেৰি হ'বই হ'ব। ত' সেইকাৰণে ৰাতিপুৱা টাইমটোত ইমানে ধুনীয়া টোপনি আহে ন, আৰু সেই টোপনিটো খুটি মেলি খুটি কৰি মেলি আপোনালোকৰ কাৰণে ज़्यादा कुछ नहीं करना है, थोड़ा वीडियो को लाइक कर दीजिए एंड अच्छा लगे तो सब्सक्राइब भी कर सकते हैं, बुरा लगे तो डिसलाइक भी मार सकते हैं। प्राय 20 किलोमीटर मान हम खाली मैं वीडियो दीसूँ एक्जेक्टली रास्ता तो मैं विचार मैं एट कथा भाँ आज ये वीडियो बनालो नेक्स्ट आको कि वीडियो बना डेलि वीडियो बनवा तो मोर द्वारा बर्तमान समय तो नहसे জাৰ্ণি যেতিয়া কৰিছিলোঁ মানে ষ্টাৰ্ট কৰিছিলোঁ তেতিয়া মই ইমান ভবা নাছিলোঁ যে ইজি হ'ব এণ্ড ফাইনেলি আমি আহি পালোঁ সেই গড়মূৰ। চিধা ৰাস্তাটো গ'লে সোণাৰী পায়, মানে এইফালেদি যেতিয়া যোৱা হয় তো এইফালে গ'লে সোণাৰী পায় আৰু এইফালে মই যাম মানে মোৰ ভাগৰ ও এন চি অলপ কাম আছে, তো সেইকাৰণে ট্ৰেকিংটো চেঞ্জ কৰি দিলোঁ। তো সেইফালেদি গ'লে আমি পামগৈ সোণাৰী আৰু আমাৰ একজেক্ট লোকেশ্যনটো আছে সেইফালে, বাট মই এইফালে যাম লাকুৱা কলনীলৈ। তো লাকুৱা কলনীত মই ছাৰে মোৰ দৰৱ কেইটামান আনিব দিছিলে, তো ছাৰক সেইখিনি দি মেলি তো আকৌ উভতি আহিম, নহ'লে ডাইৰেক্ট এটা ৰাউণ্ড মাৰি পেলাই ইফালে যামগৈ। লাকুৱা এটা বিউটি মোক এইডোখৰ মানে আল্টিমেট লাগে মিডু, কাৰণ আপোনালোকে চাওক এইডোখৰ ইমান চালিয়া ন কৈছে না, একজেক্টলি মানে বেলেগ এডোখৰ ক'ৰবাত থকা নিচিনা লাগে। ইয়াৰ ভিউটো চাওক কিমান চালিয়া, ওপৰলৈ এবাৰ চাওক, আল্টিমেট লেভেল কৈছোঁ নহয়, আল্টিমেট লেভেল। এণ্ড এফালে পথাৰ আছে আৰু এইফালে পথাৰ আছে আৰু মাজত এটা ধুনীয়া ৰাস্তা। আরে অকমান লাই লাই যা না ভাই, কিমান দেরি কি হয়েছে, বহুত কিনাই দি গেছে এখন। তো রাতেপা উঠিল দেরিকে আর এটা গিয়ে পেলে ওএনসি সারক দরবখানি দিয়ে দিল। বাই দ্য ওয়ে তো হেল্প টু মেইন আগত, তো সারো একটা সরু সুরা হেল্প হয়ে গেল। এটা আমি পালোহি টেঙা পুখুরী, এন টেঙা পুখুরী পৰা যাব লাগিব আমি সব প্রায়। আর যখন মোক ইনস্টাগ্রামত ফলো করা নাই তো প্লিজ ফলো করে লব, এন্ড তাত মই আপডেট দিবলৈ ট্ৰাই কৰি থাকোঁ। এন আমি তোৰা ভিডিঅ'কে আনন্দ দি লিজিয়ে ৰাস্তাটো ইমানে ফ্ৰী লাগিছে ন, একজেক্টলি মই লোকেশ্যনটো ভুলকৈ কৈ পাইছিলোঁ, চফৰাই নহয় দৌলবাগানৰ ৰাস্তা হয় এইটো, আৰু মই চফৰাই চফৰাই কৈছিলোঁ অথনিৰ পৰা, এইটো চফৰাই ৰাস্তা নহয় এইটো দৌলবাগানৰ ফালে আহিব লাগে, অকণমান সোমাই আছে। তো ৰাস্তাটো মেবি বনাই আছে আৰু অকণমান আগলৈ গ'লে এটা শিৱ মন্দিৰ পাম বুলি কৈছে, তো মই ইয়াতে পোৱালি এটা সুধিলোঁ, সি ক'লে যে অলপ আগলৈ গৈ থাকা, গৈ পেলাই ফাৰ্ষ্ট শিৱ মন্দিৰ এটা দেখিবা, শিৱ মন্দিৰৰ লেফ্ট ছাইডৰ ৰাস্তাটোদি সোমাই দিলে মানে একজেক্ট লোকেশ্যনটো পাই যামগৈ। শিৱ মন্দিৰ নহয় মানে লক্ষী মন্দিৰ, এণ্ড লক্ষী মন্দিৰৰ এইফালৰ ৰাস্তাটোৱেদি সোমাই দিবলৈ কৈছে, তো লেফ্ট ছাইডে। অ' ভাই চাহ ৰাস্তাটো বহুত বেয়া, তো এইফালে যাব লাগিব, সেই পাহাৰৰ ওপৰলৈ এইফালে যায় নিব, ঠিক আছে। এইডোখৰ কি বুলি ক'লে আপুনি, এইটো লাংখুৰী ন, এইফালে এতিয়া আমি যোনফালে উঠি যাম দেওভাল, আগত গ'লে মৈদামটো পাম ন, ঠিক আছে দিয়ক। আচ্ছা তো বাইকত ধৰা বুষ্ট কৰিব নাপাৰে কৃষ্ণ, এ ভাই এ ভাই এ ভাই সাহাব, আরে ভাই সাহাব বাইক রাখনা পড়েগা ইধার পে,
ए भाई साहब ए बढ़िया पालसार है भाई इमान पटक के एक हो ना जाए चराइद और आम एक्जेक्ट लोकेशन तो कारण अक ट्रेकिंग लगे अलमोस्ट ट्रेकिंग तो अक पहाड़िया एलका है तो इतना ट्रेकिंग करा एंड ट्रेकिंग कर पास वा तो यह एक्सुअलि देवहाल कह और मीटर यदर कि कैसे लांगखुई और यदर से मैं अलग आगत जी भिडि देखिले तो यदर से लांगखुई और यदर से देवहाल और अक मैदाम आसे कैसे बट ऊपर गले मोर मते बहुत चालिया भिउ हम कारण जीतु मैं मोर फ्रेंड एजनी और मोक लगर ये जगहडर क्या कैसे तो फिलहाल ट्रेकिंग कर करके चलते ऊपर उठार आगते एट चालिया भिउ आपल देखो बट तक अगत जा दिस इज दिउ लुक्स लाइक ए नागालैंड नागालैंड जिओ टाइप ओ माइ गॉड व्हाट ए सेक्सी ब्रो तो हेनेके कोइ थिले के पठो बैकग्राउंड ओ भाई साहब तो यार ऊपर पर और चालिया हेरी आसे माने भिउ आसे फिलहाल ऊपर कारण अकमान कष्ट आसे जेतु माने आमा अहोम एनका कोनो ट्रेकिंग माने प्लेस नाय तो अरुणाचलत गले ट्रेकिंग करबो पारि हिमाचल गले पारि तो बट आम जी आम ट्रेकिंग जी हेपीनेस गुटाब कारण कही ट्रेकिंग रोड बना दादा तो पहाड़ काटि काटि धुनिया बना थे देख देखिया होता है अलमोस्ट आम जेगाडर तो बार ठीक आसे बट थोड़ा सा ट्रेकिंग करना पड़ेगा तो इसीलिए ट्रेकिंग कर चाह बगान माजे माजे खोज काढ़ जो मजा बेलेग तो ऊपर जब लगे बहुत भाई साहब ट्रेकिंग बहुत इजी बट इजी देखिबले बट इमान इजी नहय बट एकन कष्ट करे दिस इज द व्यू व्हाट ए लवली बट या ऊपर गले और चालिया चालिया व्यू पाम ए भाई साहब फाटी तो गई से बट चालिया भूटाओ पाई एक उठोते आम एने फाटी से न कि भल लगे कुछ अलग ही मतलब रातिपुर नजारा तो बहुत चालिया एक्जेक्टलि तुम भाला ने चाइड पर खूबसूरत ब्यूटी देखा बोली थोड़ा ऊपर जाएंगे और स्पेशियली थैंक्स कम देवाशीष मोहन और मैं रिसेंटली पूजा बरुआ माने मोर फ्रेंड है तो तहतर तक मैं बहुत दिन भिडिओ देखी आसो और देवाशीषे नी एक्सुअलि बेहद नपाबी कारण के लिए मैंने तुर अहारे बट इमक फोन कर रिसीव करा ना और जेगार लोकेशन तो देवाशीषे मोक कह आसे बहुत दिनों तो पार बोली फार्ष्ट मैं भबा ना इन चालिया हम बट निजे जी फील कर मैं बुझा ना एंड थैंक यू सो माच देवाशीष और पूजा बरवा थैंक यू सो माच तुम लवली प्लेस एट विषय मैंने मोक कारण ये रेलगाड़ी कहाँ पे जा रहे बे जिक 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 यू केनेरवा कह तो इक आम रेलगाड़ी चीनी पाँच ना एकदम आ पाल टपत तो यार एट 360 फुटेज मिस के 360 फुटेज ही देख इतने तीन के बिल मूर्ति आसे आई डोंट नो बट एक पुराना हम पे नतुनो हम पे तो इतना कारोबा सुधिल क्या जीत बट एट कथा मैं कह दूँ पुराना हक नतुन हक तो इतना जीखिनि काम करे तो मैं फ्रंट केमेरा देखा इने के लिखी से देखी से ना पी प्लास अमुक जे प्लास के तो ये बस्तुबूर एक्जेक्टलि नागे तो ये
এইকেইটা থকাৰ কাৰণে সেইডোখৰ পৰা যিটো ভিউ মানে এইধৰণে তো মোৰ মতে পুৰণা নিচিনা লাগিছে অলপ। তো এইবোৰ বস্তু কৰিব নালাগে। ৰংঘৰ কাৰেংঘৰ তাতো তুমি গম পাইছা নাই বহুতে মানে ৰংঘৰ কাৰেংঘৰ তাতো মানে এনেকৈ গোটেই আগভাগ কৰি থৈ দিছে, যিটো মানে একচুৱেলি বেয়া কথা হয়। মানুহে আহে আমাৰ জেগাবোৰ চাবলৈ, তো তেওঁলোকে ভাবে যে ইয়াত কি এইবোৰ লিখি থৈছে। চিত্ৰ অংকন কৰিব মন গ'লে কাগজ পেঞ্চিল উঠুৱাই ল'ব আৰু তাত ধুনীয়াকৈ আঁকিব। বাট এই এনেকৈ ঐতিহাসিক বস্তুবোৰ যদি এইটো পুৰণা হয় বা নতুন হয় কোনো দৰকাৰ নাই ইয়াত আগভাগ কৰিবলৈ। ইমান যদি আৰ্ট কৰিবলৈ মন যায় তো নিজে ড্ৰয়িং পেঞ্চিল লৈ ল'ব, ধুনীয়াকৈ আৰ্ট কৰিব, আপলোড কৰিব, ছিলেকশ্যন হৈ যাব, সেয়ে কথা। তো ইয়াত এনেকৈ নিজৰ প্ৰতিভা প্ৰকাশ কৰিব নালাগে। যদি কোনোবা ইয়ালৈ আহিম বুলি ভাবিছে, ইয়াৰ একজেক্ট লোকেশ্যনটো হৈছে চৰাইদেউ ডিষ্ট্ৰিক্টৰ টেঙাপুখুৰীৰ পৰা অকণমান আগলৈ আহিলে আপোনালোকে পাব দৌলবাগান। এণ্ড দৌলবাগানৰ যিটো ৰাস্তা আহিছে, তো সেইফালে সোমাই মেলি আহি অকণমান আগত আপোনালোকে লক্ষী মন্দিৰ পাব। লক্ষী মন্দিৰৰ লেফ্ট ছাইডৰ গলিটো সোমাই দিয়াৰ লগে লগে ওচৰতে সুধিব পাৰিব কাৰোবাক, এণ্ড তেতিয়া আপোনালোকক কৈ দিব ইয়াৰ একজেক্ট লোকেশ্যনটো। নাগালেণ্ড নোযোৱাৰ আগতে একবাৰ ইয়াত ভিজিট কৰিব। ছেইম নাগালেণ্ডৰ জিৰ' পইণ্টৰ নিচিনা লাগিব, বাট তাৰ মজাটো বেলেগ হ'ব পাৰে। কিন্তু আমাৰ যিহেতু অসম, অসমতো এনেকুৱা চালিয়া বিউটিফুল নেচাৰেল প্লেচ আছে। তো মই আজি চাৰ্চ কৰি পাই গ'লোঁ একজেক্টলি, মানে মই ভিডিঅ'ত কোৱা মতে দেৱাশিষ আৰু পূজা বৰুৱাই ক'লে। তো ভিডিঅ'টো চাই যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি প্ৰেছ দি বেল আইকন এণ্ড নেভাৰ মিছ মাই ভিডিঅ'জ। আৰু এম এছ কে নিচিনাকৈ তো লিভ ইয়ৰ লাইফ লিভ ইয়ৰ ড্ৰিম। আমি আহি পাই গলো সেই একজেক্টলি মই কৈ দিছো দৌল, এইটো পৰিলে দৌল।